Hey Resto, welcome to Writing Skill Nolbari. মই আজি আপোনালোকক দেখাব লৈছো ফটোশপত এটা ফটো এই ব্যাকগ্ৰাউণ্ডটো কাটি কিনে আপোনালোকক এটা বেলেগ ফটোত কেনেকৈ লগাই ল'ব পাৰি হেতু আপোনাক দেখাইছো হয় চাওক আপোনালোকে এইটো ফটো মোৰ ডেস্কটপতে আছে আপোনালোকৰ কি কৰিব ফটোটোত ৰাইট ক্লিক কৰিব ৰাইট ক্লিক কৰাৰ পিছত ওপেন উইথ বুলি এটা অপচন আহিব ওপেন উইথত ক্লিক কৰাৰ পিছত আপোনাৰ এটা ফটোশপ বিচাৰি উলিয়াব এটা ফটোশপ তাৰ পিছত আপোনালোকে ক্লিক কৰিব ক্লিক কৰাৰ পিছত ফটোটো এনেকৈ আহি গ'ল এতিয়া সব আপোনালোকে কি কৰিব মই এই ফটোটো এইখিনি কাটি লৈ এটা বেলেগ এটা ব্যাকগ্ৰাউণ্ডত লগাই দিম সব আপুনি এটো জুম কৰি কেনে চাব আৰু জুম কৰিবৰ কাৰণে কন্ট্ৰল প্লাস প্লাস মাৰিব সব কন্ট্ৰল প্লাস প্লাস এটা ফটোটো ডাঙৰ হৈ গৈছে এটা আপোনালোকে কি কৰিব এই কলমৰ চিনটো যে আছে এই কলম এটো কয় পেন টুল এটোত আপোনালোকে ক্লিক কৰিব ক্লিক কৰাৰ পিছত ইয়াতে ক্লিক কৰিব এনেকে ফটোটো কাটা আৰম্ভ কৰিব এইখিনি মই কাটি আছো সব অলপ দেৰি লাগিব পাৰে মাউস নাই কাৰণে অলপ দেৰি হৈছে মাউস থাকিলে অলপ সহজ হয় মোৰ ল্যাপটপত কৰিছিলো মাউসটো নাই সেইকাৰণে অলপ সব আপোনালোকে এইটো সম্পূৰ্ণকৈ কাটি লওক আপোনালোকে এইটো এনেকৈ টানো দিব পাৰে টানি দিলে অলপ সহজ হয় টানি দিলে এটো যদি আপোনালোকে এনেকৈ হয় তেতিয়ালে কন্ট্ৰল অল্টাৰ জেড মাৰিব তেতিয়া আকৌ ঠাইত আহি যাব চাওক এইটো এবাৰ আপোনালোকে এনেকৈ কাটি লওক মই তাৰে কাটি দিছো ৰব তাৰপিছত আপুনি এইখিনিত লৈ অল্টাৰটো ক্লিক কৰি দিব তেতিয়ালে আপোনালোকে চাওক মই তো কাটি লৈ আছো আপোনালোকে স্টেপ বাই স্টেপ চাই গলে আপোনালোকে অতি সহজতে কৰিব পাৰিব চালো আৰু যদি আপোনালোকে মোৰ চেনেলটো সাবস্ক্ৰাইব কৰা নাই তেতিয়াহলে আপোনালোকে মোৰ চেনেলটো সাবস্ক্ৰাইব কৰি ল'ব কাৰণ মই মাজে মাজে এনেকুৱা ধৰণৰ ভিডিঅ দি থাকিম ওয়ার্ড এমএস এক্সেল এইবিলাকৰ ভিডিঅ দিয়া আৰম্ভ কৰিম বৰ্তমান ফটোশপটো চলিছে ফটোশপটো হোৱাৰ পিছত মই আপোনালোকক এমএস অফিসৰ অলপ কিছু শিকাম বুলি ভাবিছো সেইকাৰণে আপোনালোকে মোৰ চেনেলটো সাবস্ক্ৰাইব কৰি থব 10 subscribe कर लगो সাউক মই কাটি আছো অলপ টাইম লাগে মই তাৰ দৰে কাটিছো টাইমটো কম কৰিবৰ কাৰণে ইমান ঠিক নহব পাৰে মই তাৰ দৰে কাটি লৈছো সব একেবারে তাড়াতাড়ি কাটি দিছো অলপ কাটাত বেয়া হ'ব পাৰে আপোনালোকে এটো কন্ট্ৰল মাইনাস মাৰিলে সৰু হৈ আহিব এটো চাব পাৰিব এতিয়া আপোনালোকে কি কৰিব যেতিয়া আপোনালোকে এইখিনিত পাব এটো ক্লিক কৰিব তাৰ পিছত আপোনালোকে যোনটো আপোনাৰ ৰাইট ক্লিক আছে মাউসৰ ৰাইট ক্লিক বা ল্যাপটপৰ এই ৰাইট ক্লিক কৰিব তাৰপিছত মেক সিলেকশন বুলি এটা অপচন আহিব মেক সিলেকশন এটো মই দেখাই দিছো মেক সিলেকশনত আপোনালোকে ক্লিক কৰিব এটো এনে 0 থাকে 0 থাকিবই দিব 0 না থাকিলে যদি 1 দিয়ে দিলে আপোনালোকে অলপ ব্লাৰ হৈ আহিব সাইডটো 1 এ দিলো 1 নি দিলো কথা নাই 0 দিলো হ'ব 1 এ দিলো মই সব এটিটা মানে সিলেক্ট হৈ গল এতিয়া আপোনালোকে কি কৰিব আৰু এটা ফটো উলিয়াই ল'ব লাগিব ভাল ব্যাকগ্ৰাউণ্ডৰ ফটো মই ফাইল ওপেন কৰা দেখাইছো এনেকৈ দিছো এবাৰ উলিয়াই মোৰ ডাউনলোড কৰা আছে লাইব্ৰেৰী ডাউনলোডত এটোত মই ডাউনলোড কৰিছিলো ডাউনলোডৰ পৰা লৈ আছো ডাউনলোড সব এইটো ফটো একলেণ্ডৰ এটা ফটো লৈছিলো এইটো ফটো আহি গল আপোনালোকে এইটো এনেকৈ সাইড কৰিব তাৰ পিছত আপোনালোকে এই ফটোটো আছে না তাৰ পিছত এইটোত ক্লিক কৰিব আপোনালোকে মুভ টুলত ক্লিক কৰিব ক্লিক কৰি আপোনালোকে
এইটো কণ্ট্ৰল নালাগে ধৰিব এনেকৈ ধৰি টানি লৈ আহিব চাওক এতিয়া আপোনালোকে টানি গ'ল কিন্তু এই ফটোটো চাওকচোন কেনেকুৱা ডাঙৰ হৈছে এতিয়া আপোনালোকে কণ্ট্ৰল টি মাৰিব একলে টি মাৰাৰ লগে লগে এনে এটা উইণ্ড' আহিব এইখন আপোনালোকে সৰু কৰি ল'ব একবাৰ তাৰপিছত এইটোত ক্লিক কৰি আপোনালোকে সৰু কৰি ল'ব ফটোটো সৰু কৰাৰ পিছত আপোনালোকে চাওক এইটো আহি গৈছে আপোনালোকে ফটোটো মিলাব পাৰিব এইবাৰ একলেনটো মই লৈছে তুমি কিয় লৈছে এসা চাওক ফটোটো আহি গ'ল এতিয়া আপোনালোকৰ এইটো দেখাই দিছোঁ মই আপোনালোকক কণ্ট্ৰল প্লাছ মাৰিব আপোনালোকে এইটো য়েছ ক্লিক কৰাৰ পিছত আপোনালোকে চাব পাৰিব সেভ হৈ আছে কণ্ট্ৰল প্লাছ চাওক এইটো আপোনালোকে ডাঙৰ হৈছে এতিয়া আপোনালোকে যেনেকৈ ইচ্ছা তেনেকৈ আপোনালোকে মিলাই ল'ব পাৰিব এইটো চাবৰ কাৰণে তাৰপিছত আপোনালোকে এনেকৈ চাওক এইটো ফটো এতিয়া আপোনালোকক যেনেকুৱা চাইজ লাগে যদি আপোনালোকক 4/6 লাগে তেতিয়াহ'লে আপোনালোকে ক্ৰপ অপশ্যনটোত কৰিব ইয়াতে আপোনালোকে 4 ইঞ্চ কৰি দিওঁ ৱাইডটো মানে 6 এইটো কয় ইয়াৰ পৰা এইখিনিলৈ ৱাইড এইখিনিৰ পৰা এইখিনি হাইট ৱাইডটো আপোনালোকে 6 কৰি দিব 6 আৰু হাইটটো আপোনালোকে 4 কৰি দিব ইঞ্চিটো অট'মেটিকেলি লৈ ল'ব তাৰপিছত আপোনালোকে ক্ৰপ কৰিব ক্ৰপ কৰাৰ পিছত আপোনালোকে এটা নৰ্মেল মানে 4/6 ফটো হয় এইটো ওকে হৈ গ'ল এতিয়া আপোনালোকে চাওক এনেকুৱা হৈ গ'ল এতিয়া আপোনালোকে ফাইলটো সেভ কৰিব ফাইল সেভ এজত আপোনালোকে চাওক এটা অপশ্যন ওলাব বহুতকেইটা আপোনালোকে মাই কম্পিউটাৰৰ যিকোনো এটা ড্ৰাইভত মই ডেস্কটপত ডকুমেণ্টত কৰিলোঁ ডকুমেণ্টত এইটো দিছোঁ ইয়াতে ভাগিনৰ নামে দিছোঁ ARIYAN আৰিয়ান আৰু চাওক এইটো ফটোশ্বপ বুলি যি এটা আছে এইটোত আপোনালোকে JPEG এইটো কৰিব তাৰপিছত সেভ কৰিব সেভ কৰি পেলাই আপোনালোকে এইটো একেবাৰে বঢ়াই দিব তাৰমানে লাৰ্জ ফাইল কৰি দিব এইটো এনেকৈ আছে এনেকৈ দিলে কম হ'ব আৰু যদি লাৰ্জ ফাইল দিয়ে তেতিয়াহ'লে ফটোটো মানে ৰিজলিউশ্যনটো ভাল হ'ব তাৰপিছত অ'কে ক্লিক কৰিব অ'কে এতিয়া চাওক এইটো ফটোটো সেভ হৈ গ'ল আপোনালোকে একবাৰ চেক কৰি চাব পাৰিব মাই PC মই ডকুমেণ্টৰ হেৰিত সেভ কৰিছোঁ ডকুমেণ্টৰ এটা দিছোঁ ৰ'ব আৰিয়ান বুলি ইয়াৰ দিছ PC ডকুমেণ্টৰ এইটো দিছোঁ এপো ৱেবছাইট চাওক ইয়াতে ফটোটো ওলাইছে চাওক এইটো 4 দেখাত যদি ডাঙৰ আছে কিন্তু এইটো উলিয়াব 4/6 কৰি উলিয়াব এইটো আপোনালোকে এটা ভাল কৰি প্ৰিণ্ট কৰি উলিয়াব পাৰিব এতিয়া আপোনালোকে যদি প্ৰিণ্ট কৰি উলিয়াব বিচাৰে তেতিয়াহ'লে আপোনালোকে অপেনত যাব আকৌ ফটোশ্বপত যাব ফটোশ্বপত যোৱাৰ পিছত চাওক এটা ফাইল উলিয়াব ফাইল নিউ কৰিব A4 অট'মেটিক লৈ লওক A4 তাৰপিছত ফটোটো আপোনালোকে এইটো অপশ্যনত এইটো ক্লিক কৰিব মুভ টুলত ক্লিক কৰি আপোনালোকে এইটো ইয়াত লৈ আহিব আপোনালোকে এনেকৈ মিলাই দিব আৰু যদি আপোনালোকে বৰ্ডাৰৰ এইফালে চাৰিফালে কিবা ৰঙা চিন দিব খুজিছে তেতিয়া আপোনালোকে এইটো কৰিব এডিট অপশ্যনত যাব ষ্ট্ৰক বুলি এটা অপশ্যন আহিব ষ্ট্ৰক ইয়াতে যেনে কালাৰ লাগে মই ৰঙাই দিছোঁ ৰঙা বাছি ল'লোঁ অ'কে আৰু এইটো মই 10 কৰি দিছোঁ 10px তেতিয়া অলপ ডাঙৰ হৈ উঠিব 10px অ'কে চাওক ফটোটো অলপ চাৰিফালে ৰঙা হৈ গৈছে এতিয়া আপোনালোকে এইটো প্ৰিণ্ট কৰিব পাৰিব যদি আপোনালোকে প্ৰিণ্ট কৰি আছে তেতিয়াহ'লে ফাইল প্ৰিণ্ট উইথ প্ৰিভিউ যাব প্ৰিভিউ কৰি আপোনালোকে এইটো চেণ্টাৰটো এনেকৈ কাটি দিব তাৰপিছত আপোনালোকে এনেকৈ মিলাই ল'ব মিলাইলে আপোনালোকে প্ৰিণ্ট অপশ্যনত যাব প্ৰিণ্ট অপশ্যনত যোৱাৰ পিছত এনেকুৱা প্ৰচিডৰ পিছত এইটো আপোনালোকে যি প্ৰিণ্টাৰ আছে মোৰ L380 ইয়াত প্ৰপাৰ্টিজত যাব প্ৰপাৰ্টিজত গৈ আপোনালোকে এইটো A4 কৰি ল'ব A4 কৰাৰ পিছত এইটো প্লেন পেপাৰটো এপছন মেট কৰি দিব আৰু ষ্টেণ্ডাৰ্ডটো হাই কৰি দিব কোৱালিটিটো তাৰপিছত অ'কে কৰিব অ'কে কৰাৰ পিছত আপোনালোকৰ
ফটোটা ভালদৰে প্ৰিণ্ট হৈ ওলাই আহিব চাওক ফটোটো প্ৰিণ্ট হ'ব ইয়াত মোৰ লগত প্ৰিণ্টাৰ নাই সেইকাৰণে আপোনালোকক দেখাব নোৱাৰিলোঁ তো শেষত আপোনালোকে দেখিলে এনেকৈ এটা ফটো কাটি আন এটা পিকচাৰত লগাই দি প্ৰিণ্ট কৰা হয় শেষত আপোনালোকে ভিডিঅ'টো ভাল লাগিলে লাইক কৰিব ছাবস্ক্ৰাইব কৰিব আৰু শ্বেয়াৰ কৰিব